বিপৰত পৰিছে ৰাজ্যৰ পেণ্ডেল আৰু শব্দযন্ত্ৰীৰ মালিক কৰ্মচাৰীসকল। পূৰ্বে লকডাউনে জুৰি লাভ কৰা পেণ্ডেল শব্দযন্ত্ৰৰ মালিক কৰ্মচাৰীৰ দুৰৱস্থা। পূৰ্বৰ দৰে শাৰদীয় দুৰ্গোৎসৱত কোনো ধৰণৰ অৰ্ডাৰ লাভ নকৰাত এতিয়া নিজৰ পেটৰ ভাত পুতিৰ বাবে চিন্তিত হৈ পৰিছে এইসকল লোক। মানে কি আমাৰ এই ব্যৱসায়টো চলা নাই, মানে বেমাৰৰ কাৰণে কৰিব পৰা নাই। আগতে কিহৰ কাৰণে আছিল? লকডাউনৰ কাৰণে। ঘোষণা কৰা লকডাউনৰ বাবে সকলো ধৰ্মীয় সামাজিক সাংস্কৃতিক অনুষ্ঠান বন্ধ হৈ যোৱাত নিজৰ পেটৰ ভাত মুঠিৰ বাবে চিন্তিত হৈছিল পেণ্ডেলৰ মালিক তথা কৰ্মচাৰীসকলৰ। লকডাউনত দিয়া হ'ল শিথিলতা, আহিল শাৰদীয় দুৰ্গোৎসৱ, কিন্তু এইবুলি পূৰ্বৰ দৰে নাই শাৰদীয় দুৰ্গোৎসৱৰ উৎসাহ উদ্দীপনা, নাই আকৰ্ষণীয় মণ্ডপ নিৰ্মাণৰ প্ৰস্তুতি। কৰোণা মহামাৰীৰ বাবে চৰকাৰে বান্ধি দিয়া সকলো কোভিড প্ৰট'কল মানি পূজা সমিতিসমূহে আয়োজন কৰিছে দুৰ্গা পূজা। সেয়াহে পুনৰ বিপদত পৰিল পেণ্ডেলৰ মালিক আৰু কৰ্মচাৰীসকল। পূৰ্বৰ দৰে লাভ কৰিলে শাৰদীয় দুৰ্গোৎসৱৰ আকৰ্ষণীয় মণ্ডপ নিৰ্মাণৰ অৰ্ডাৰ, লাভ নকৰিলে দুৰ্গোৎসৱত পেণ্ডেল নিৰ্মাণৰ অৰ্ডাৰ। আগতে কেইদিন কিমান পায় পেণ্ডেল? পাইছ সাতটা পাওঁ। এইবাৰ নাই? এইবাৰ এটাও নাই। কি কৈ ক্ষতি হৈছে আপোনালোকৰ? ক্ষতি হৈছে মানে চলিবলৈ আমাৰ এতিয়া এই আমাৰ খেতিটো হ'ল এইটো, আমি এই ব্যৱসায়টোৰ ওপৰতে আমি চলি আছিলোঁ, এতিয়া আমি চলিবলৈ পোৱা নাই। আপোনাৰ কৰ্মচাৰীখিনিও বিপদত পৰিছে? পাঁচটা কৰ্মচাৰী, পাঁচজন কৰ্মচাৰী আছে, আমি সিহঁতো চলিবলৈ অসুবিধা হৈছে। চৰকাৰ কি আহ্বান জনাব? চৰকাৰ মানে কি আমাৰ যদি চৰকাৰে আমি যদি এই অনুষ্ঠানটোৰ প্ৰতি আমাৰ এই পৰিয়ালবৰ্গৰ প্ৰতি যদি চিন্তা কৰে চৰকাৰে, তেনেহ'লে আমি মানে হেৰি পাম, দুখীয়ানুদিত পাম। যাৰ বাবে এতিয়া পেণ্ডেলৰ সৈতে জড়িত হৈ থকা মালিক কৰ্মচাৰীসকলৰ মাজত নাজৰ নাথৰ অৱস্থাৰ সৃষ্টি হৈছে। পেণ্ডেলকে নিজৰ উপাৰ্জনৰ থল হিচাপে বাছি লোৱা মালিক কৰ্মচাৰীসকলে এতিয়া নিজৰ পেটৰ ভাত মুঠিৰ বাবে চিন্তাত পৰিছে। সমান্তৰালভাৱে একেই অৱস্থাৰ সৃষ্টি হৈছে শব্দযন্ত্ৰৰ মালিক আৰু কৰ্মচাৰীসকলৰ মাজতো। লকডাউনত এক প্ৰকাৰ আৰ্থিক অৱস্থা লাওলোৱা হৈ পৰা শব্দযন্ত্ৰৰ মালিকসকলে এইবাৰ শাৰদীয় দুৰ্গোৎসৱতো লাভ নকৰিলে পূৰ্বৰ দৰে অৰ্ডাৰ, যাৰ বাবে এতিয়া আৰ্থিক সংকটে দেখা দিছে শব্দযন্ত্ৰৰ মালিক কৰ্মচাৰীসকলকো। উল্লেখ্য যে লকডাউন আৰু শাৰদীয় দুৰ্গোৎসৱৰ কোভিড প্ৰট'কলত পৰি এক প্ৰকাৰ জুৰুলা হৈ পৰা এইসকল পেণ্ডেল আৰু শব্দযন্ত্ৰীৰ মালিক কৰ্মচাৰী চৰকাৰলৈ বিনম্ৰ অনুৰোধ, আমাক সহায় কৰক। চামগুৰিৰ পৰা নৱজ্যোতি বৰুৱাৰ ৰিপৰ্ট, জিঅ' নিউজ। কৰ্মহীন উদ্দেশ্যবিহীন জীৱন, বাৰে বাৰে মাতি আনে বিষাদ সংঘাত। ৰ'ব, আপুনিও নিৰাশ নেকি আপোনাৰ কৰ্মহীন জীৱনত? ৰাগৰ দৰে আজিয়ে যোগদান কৰক ইণ্ডিয়ান টেকনিকেল ইনষ্টিটিউটত। Yes! Yes! Join SAVT and various other government-affiliated courses like MMV, Mechanic Diesel, Fitter, Welder, Copa, Automobile, only at Indian Technical Institute, Nalapara, Guwahati. Learn today, earn tomorrow. কি হ'ল, চিনি পোৱা নাই নেকি? নাই মানে এইখন লোৱা, ITI, ইণ্ডিয়ান টেকনিকেল ইনষ্টিটিউট, তুমি এডমিশ্যন লোৱা, 100% জব এছিষ্টেণ্ট। হয় নেকি? ৰাখ দা প্লিজ, মোক আজিয়ে তালে লৈ বোলা। হাজাৰ জনৰ ভৰসাৰ শিক্ষানুষ্ঠান ITI, ইণ্ডিয়ান টেকনিকেল ইনষ্টিটিউট, এফিলিয়েটেড টু SCVT, গভৰ্ণমেণ্ট অফ আসাম, জুতিনিয়ালি, গুৱাহাটী এণ্ড দুলিয়াজান। Helpline 8222622, www.nest-iti.org. Join it for your bright career.